পৰৱৰ্তী খবৰ এফালে নগৰ খুটিকটিয়াত আৰক্ষীৰ গুলী চালনা ড্ৰাগছ মাফিয়ালৈ লক্ষ্য কৰি আৰক্ষীৰ গুলী এখন সুইফ ডিজায়াৰ বাহনত আহিছিল কেইবাজনো ড্ৰাগছ সৰবৰাহকাৰী আৰক্ষীৰ চকু ঢুলি দি পলায়ন ড্ৰাগছ সৰবৰাহকাৰীৰ নগৰ ৰেডিঅ' চেণ্টাৰ সমীপত গুলী চালনাৰ ঘটনাটি সংঘটিত হৈছে পুনৰ জনাইছো সন্ধিয়া সময়ত নগৰ খুটিকটিয়াত আৰক্ষীৰ গুলী চালনা ড্ৰাগছ মাফিয়ালৈ লক্ষ্য কৰি আৰক্ষীৰ গুলী চালনা এখন সুইফ ডিজায়াৰ বাহনত আহিছিল কেইবাজনো ড্ৰাগছ সৰবৰাহকাৰী আৰু ড্ৰাগছ সৰবৰাহকাৰীলৈ লক্ষ্য কৰি আৰক্ষীয়ে গুলী চালনা কৰিছে আৰক্ষীৰ চকু ঢুলি দি ইতিমধ্যে পলায়ন কৰিছে ড্ৰাগছ সৰবৰাহকাৰীকেইটাই নগাঁও ৰেডিঅ' চেণ্টাৰ সমীপত গুলী চালনাৰ ঘটনা সংঘটিত হৈছে গাড়ীলৈ মাৰিছে পিছত দুই নম্বৰ আৰু এখন বাইক আছে তিনিজন মানুহ দেখিলোঁ মই তাৰপিছত আপোনাৰ গাড়ীখনো লগে লগে স্পীডত লৈ গুচি গ'ল দুটা ফায়াৰ কৰিছে এটা ফ্ৰণ্টেদি কৰিছে এটা চাগে বেক চাইডে মাৰিছে নেকি কিন্তু গাড়ীখনো লগে লগে ওলাই গুচি গ'ল গাড়ীও গুচি গ'ল হয় হয় যিখনে মানে গুলী আহিছে সেইখনো গুচি গ'ল লগতে সিহঁতকো মানে পিছা কৰিছে চাগে কিন্তু জাষ্ট এইখিনিতে শ্ল' কৰিছে শ্ল' কৰোঁতে এনেকুৱা লাইফত দেখাও নাছিলোঁ শুনাই মানে গম পোৱা নাই সুইফ্ট ডিজায়াৰ আছিলে এইফালে পৰাই আহিছে আমাৰ নগাঁৱৰ পৰাই আহিছে গুৱাহাটী ফালে গুচি গ'ল